জন্মাষ্টমীৰ দিনা শিৱসাগৰ পুৰণা অমোলাপতি নামঘৰত ভাওনা এখন আছিল ভাওনা ঠিক নহয় ভাওনাৰ দৰে হোৱা এখন নাটক আছিল আমিও গৈ তাত উপস্থিত হ'লোঁ শ্যামকানুৰ সাজসজ্জাৰ ৰূপসজ্জালৈ ইতিমধ্যে মানুহ আহি তাত উপস্থিত হ'লোঁ আৰু আমিও আমাৰ কাম কাজবোৰ আৰম্ভ কৰিবলৈ ল'লোঁ এইফালে জননী অবিনাশ আৰু বগাই তিনিওটাই পূৰা মেকআপ মাৰি আছে এইফালে জননীয়ে মাৰি আছে কংস আৰু এইফালে আমাৰ অবিনাশে মাৰি আছে মন্তি আৰু বগাইও বিভিন্ন চৰিত্ৰৰ মেকআপ মাৰি আছে আচলতে ইয়াত শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ লগত সংগতি ৰাখি কৃষ্ণৰ লীলা কিছুমান দেখুওৱা হয় য'ত কংসৰ পৰা আদি কৰি সকলোখিনি ওলায় এইফালে বিলা আৰু লালা দুয়োটাইৰ পৰা ডাষ্টবিনত লাগি আছে এইফালে বিষ্ণুৰ প্ৰৱেশ ঘটিলে তাৰ লগে লগে আমাৰ কাম কাজবোৰ ধুনীয়াকৈ চলি থাকিল এয়া আকৌ চিনি পাইছে চাগে বহুতে প্ৰত্যেকখন ভাওনাত তাই থাকেই চাবলৈ আহে সকলোৰে লগত হাঁহি ধেমালি কৰি থাকে আমাৰ লগতো ধুনীয়াকৈ হাঁহি ধেমালি কৰি ফূৰ্তি কৰি আছে আচলতে এই নামঘৰভাগত এনেধৰণে নামৰ অনুষ্ঠান হৈ থাকে তাৰ পাছত দৃশ্যাংশবোৰ দেখাই থাকে কংস দৈৱকী বসুদেৱ এনেকুৱাবোৰ আৰু এই আকৌ লালাৰ লগত ধেমালি কৰি আছে আমিও তেনেদৰে ৰাতিটো আচলতে কটাই দিছোঁ গোটেই ৰাতিটো বহুত দিনৰ মূৰত গোটেইকেইটা লগ হৈছোঁ যিহেতু প্ৰগ্ৰেমবোৰ এতিয়া আকৌ লাহে লাহে আৰম্ভ হৈছে সেইকাৰণে গোটেইখিনি লগ হৈ হাঁহি ধেমালি কৰি আছোঁ কেনেকুৱা ধৰণৰ লালাৰ লগত ধৰ